ছয় দশমিক পাঁচ কোটি বছৰ আগত বৰ্তমান সময়ৰ পৰা চাৰে ছয় কোটি বছৰ আগত পৃথিৱীত ৰাজত্ব কৰিছিল কেৱল ডাইনাছৰে বিভিন্ন প্ৰজাতিৰ ডাইনাছৰ আৰু স্তন্নপায়ী প্ৰাণীৰ নামত আছিল সেই কেৰ্গেটুৱাৰ নিচিনা সৰু প্ৰাণীটো কিন্তু এতিয়া খেলখন আকৌ সলনি হ'ব বলক এই ঘটনাৰ বিষয়ে আমি জানি লওঁ এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ যে আমাৰ ভিডিঅ'বিলাক আপোনাৰ কেনেকুৱা লাগিছে কমেণ্টত জনাবচোন আৰু যদি আপোনাৰ ভাল লাগিছে তেনেহ'লে এটা লাইক দিবলৈ নাপাহৰিব আৰু আমাৰ নতুন ভিডিঅ'বিলাকৰ আপডেট পাবৰ বাবে চেনেলটি ছাবস্ক্ৰাইব কৰি বেলাইকণটো দবাই দিব দুই ট্ৰিলিয়ন মানে দুই লাখ কোটি মেট্ৰিক টন ওজনৰ শিল এটা পৃথিৱীৰ ফালে চোচাল হৈছে যিমানেই ওচৰলৈ আহিছে পৃথিৱীৰ মাদ্যকাৰখনে সিমানেই ইয়াৰ গতিবেগ বঢ়াই গৈ আছে আমি জানো মাছ টাইম এক্সিলাৰেচন ইকুৱেল টু ফ'ৰ্চ বায়ুমণ্ডলত প্ৰৱেশ কৰাৰ লগে লগে ঘৰখনে ইয়াক এটা জুইৰ বললৈ ৰূপান্তৰ কৰিলে প্ৰায় দুই হাজাৰ ডিগ্ৰী চেণ্টিগ্ৰেড উষ্ণতাৰ এই বলটোৱে আকাশ অকল্পনীয়ভাৱে উজ্বলাই পেলাইছে এই উজ্বলতাই ডাইনাছৰৰ চকু অন্ধ কৰি পেলাইছে সিহঁতে চাব পৰা নাই যে আচলতে কি হৈ আছে মাথো অনুভৱ কৰিছে প্ৰচণ্ড তাপ চাৰি মিনিটৰ ভিতৰত জুইৰ এই বলটোৱে আটলান্তিক মহাসাগৰ পাৰ কৰি মেক্সিকোৰ ইউকেটেন পেনিছিলাত প্ৰায় সাত হাজাৰ কিলোমিটাৰ প্রতি ঘণ্টা বেগেৰে খুন্দা মাৰিলে আৰু সম্পূৰ্ণ গ্ৰহটো ধূলি ধোঁৱাৰে ঢাকি পেলালে কেৰকেটোৱাৰ নিচিনা সৰু স্তন্নপায়ী প্ৰাণীটো নিজৰ জীৱন বচোৱাত লাগি গ'ল এতিয়া উপায় এটাই যে গাঁত খান্দিব লাগিব কাৰণ পৃথিৱী এতিয়া ধোঁৱা ধুৰিৰে আৱৰি সূৰ্যৰ ৰশ্মি মাটিত কৰিবলৈ নিদিয়ে যাৰ বাবে গছ গছনিবোৰ মৰি গ'ল এটা স্থানীয় দুৰ্ঘটনা গৈ বিশ্বনাশৰ কাৰণ হৈ পৰিল খাদ্যৰ অভাৱত এই বৃহৎ ডাইনাছৰ প্ৰজাতিটো ইয়াতে লুপ্ত হৈ গ'ল আৰু পৰাক্ৰমীবোৰ বাগৰি পৰাৰ লগে লগে সৰুবোৰ ওপৰত উঠিল আৰু এই সৰু সৰু পোকবোৰ খায়েই আমি বিনাশৰ সময় জীৱন ৰক্ষা কৰাত লাগিলো সেইবাবে নেক্সট টাইম যেতিয়া আপুনি পোক এটা মোহাৰি দিয়ে তেতিয়া মনত ৰাখিব যে ইহঁতৰ অবিহনে আমি ইয়াত নাথাকিলোহেঁতেন চল্লিশ লাখ বছৰ আগত আমাৰ পোক খোৱা পূৰ্বপুৰুষ আছিল প্রগ্ৰেটৰিয়াছ মাত্ৰ ছয় ইঞ্চি দীঘল কিন্তু এই সৰু স্তনৰপায়ী প্ৰাণীটো হৈ পৰিল ভূমণ্ডলৰ অদমনীয় ইয়াৰ বংশ কম সময়ৰ ভিতৰত পৃথিৱীৰ বিভিন্ন ঠাইত বিয়পি পৰিল আমাৰ ভৱিষ্যত এতিয়া অপৰাজয় ভয়ংকৰ দুৰ্যোগৰ পৰা বাচি আহি এটা নতুন জীৱন আৰু এক নতুন জীৱন যাত্ৰা ছয় কোটি বছৰ আগত ছয় কোটি বছৰ আগত খাদ্য বেছি আছিল গছৰ ওপৰত যিমানে আমি পুষ্টিকাৰক খাদ্য খাবলৈ পাম সিমানেই বেছি দিনলৈ জীয়াই থাকিম যাৰ বাবে বিকাশ হ'ল এটা নতুন প্ৰাণী প্ৰকৃতিৰ এক নতুন সৃষ্টি আগৰ তলিৰ এককুখিৰ পৰা গছৰ ওপৰত এতিয়া পৃথিৱীৰ শ্ৰেষ্ঠ প্ৰাণী এতিয়া আমি আউটিঅলাছিয়াছ এজন প্ৰথম সদস্য স্তন্নপায়ী প্ৰাণীৰ এটা বৰ্গ দ্য প্ৰাইমেটছৰ আগত পাঁচ কোটি বছৰ আগত আমি পৃথিৱীৰ পৰিৱেশৰ লগত সম্পূৰ্ণ মিলি গৈছিলোঁ কিন্তু সেই সময়ত পৃথিৱীয়ে আকৌ এটা নতুন খেল খেলিলে লাহে লাহে পৃথিৱীৰ উষ্ণতা সলনি হৈ এক লাখ বছৰত ইয়াৰ চৰম সীমা পালে অৰণ্যবোৰ সৰু হৈ আহিল আৰু শাদ্যৰ যথেষ্ট নাটনি হৈ পৰিল প্ৰকৃতিৰ নিৰ্বাচনে ইয়াত আকৌ হস্তক্ষেপ কৰিলে তাইৰ নেজ চুটি হৈ একেবাৰে নোহোৱা হৈ গ'ল জপিয়ালে বেছি শক্তি খৰচ হয় সেইবাবে ইয়াৰ পৰিৱৰ্তে আমি যিমান পাৰোঁ হাত ভৰি মেলিবলৈ আৰম্ভ কৰিলোঁ যাৰ বাবে আমাৰ বাহু দীঘল হৈ আহিল উষ্ণতাৰ পৰিৱৰ্তনে আমাক মানৱ বিকাশ পথত আৰু এসপ আগুৱাই দিলে কিন্তু পৃথিৱীৰ পৰিৱৰ্তন তেতিয়াও শেষ হোৱা নাছিল এই সময়ত মহাদেশবোৰ ভাগ হ'বলৈ আৰম্ভ কৰিলে আফ্ৰিকা আৰু আমেৰিকাই নিজৰ ৰূপ লৈ ল'লে কিন্তু নৰ্থ আফ্ৰিকা মানে আজিৰ ইজিপ্ত সেই সময়ত আছিল এখন পুৰণি সাগৰৰ তলত আৰু তাত আছিল কিছুমান টান বাকলি থকা সৰু সৰু জীৱ নেমোলাইটছ আৰু লাহে লাহে কেলচিয়াম আৰু কাৰ্বনেৰে তৈয়াৰী এই জীৱবোৰৰ বাকলিবোৰ লাখ লাখ বছৰ ধৰি সাগৰৰ তলিত জমা হ'বলৈ ধৰিলে আৰু তাৰ পৰা তৈয়াৰ হ'ল চুণশীল সেইবোৰ শিলেৰে আজিৰ পৰা চাৰি হাজাৰ বছৰ আগত ইজিপছিয়ানসকলে ৰহস্যময় পিৰামিড বনাই থৈ গৈছে